বন্ধুসকল, আমাৰ বাইদেউ হিলোৱা আৰু যিসকলৰ অভ্যাস আছে পুৰণা জানে চিলোৱা, সেইসকলে চাব। বন্ধুসকল, আমাৰ বাইদেউ হৈছে শিলাই, কিন্তু হিন্দী গানৰ লগতহে মিলায়। এতিয়াহে বুজিছোঁ কোম্পানীয়ে এনেকুৱা ড্ৰেছবিলাক কিয় চিলায়। বন্ধুসকলে, আমাৰ বাইদেউ যিটো ফটোৱে বম, আপোনালোকৰ আগত কিনো কম। যিদিনাখন পাম ওচৰত শপত খাই কৈছোঁ, ভুতুলিকা পূজনত আচাৰ বনাই থ'ম। ঠিক আছে, কম্বলটো দিমেই, কিন্তু কম্বলটোৰ লগত চিন্তা কৰিছোঁ যদি মংগলটো হয় কেনেকুৱা হ'ব। বন্ধুসকল, আমাৰ বাইদেউ হিলোৱা আৰু যিসকলৰ অভ্যাস আছে পুৰণা জানে চিলোৱা, সেইসকলে চাব। বন্ধুসকল, যিসকল ল'ৰাৰ ভিডিঅ' ভাইৰেল হোৱা নাই, এই ভিডিঅ'টো তোমালোকে চোৱা নাই, আৰু এই ভিডিঅ'টো চোৱা আৰু বিশ্ৰাম গৈ খোৱা, তাৰপিছত যিমান পাৰা কমেণ্ট কৰি এই ভিডিঅ'টো ধোৱা। ভাই, মজা আয়া আর মে যে মজা হ্যাঁ হিন্দুস্তান কে হর ব্যক্তি কো দেনা চা। বন্ধুসকল, ভিডিও চাই যদি ভাল লাগিছে লাইক তো করা নাই, লাইক তো কই দিও, আজ যে করে চ্যানেলটো সাবস্ক্রাইব করে সাবস্ক্রাইব তো কই দিব, আর পাইলে এটা কমেন্ট কই দিব। তো বলক বাকি ক্লিপ খিনি আরম্ভনি করো। বন্ধুসকল, যোৱাকালি মোৰ ভাইটি এজনে লগ পাইছিল, আৰু ভাইটি এজনে লগ পোৱাৰ পিছত মোক কৈছে, দাদা আপুনি ভিডিঅ'ৰ লগত ইমান বেয়া বেয়া কথা কয়, আপুনি অকণমান চিন্তা কৰিব। আৰু মই চিন্তাটো কৰিছোঁ, কাৰণ মোৰ ছাবস্ক্ৰাইবাৰ এজনে যেতিয়া মোক কৈছে চিন্তাটো কৰিছোঁ, আৰু যেতিয়া এনেকুৱা দেখা পাম ডাঙৰ ডাঙৰ মাল, আৰু মই ৰোচ নকৰিম বা জলি না তেৰি ভি জলি না। গানি কিত্তি অসম হে যাৰ বনে তো বেসরমি দেহি আমি গরমি পয়ঠেলা। কেসে কেসে লোক রহতে হ্যায় ইয়ার ইয়াহাঁ পর, সালা তুমকো পাগল কুত্তে কা গাড়ি উঠা কে লে জায়েগা বতা রহে হ্যায় হম। লাগি হো অমরিয়া ওই বড়ে হারামি হো। বন্ধুসকল, আপোনালোকে ভিডিঅ'বিলাক চাই যদি বেয়া লাগিছে কমেণ্ট কৰি জনাব, আৰু ভাল লাগিছে যদি লাইকটো কৰা নাই যিসকলে লাইকটো কৰি দিব, আৰু চেনেলটো যদি ছাবস্ক্ৰাইব কৰে ছাবস্ক্ৰাইবটো কৰি দিব। আৰু একমাত্ৰ আপোনালোকক খুৱাবৰ কাৰণে ভিডিঅ'বিলাক বনাওঁ, আৰু ভাল লাগিছে যদি কমেণ্টটো কৰি দিব, বেয়া লাগিছে যদি কমেণ্টটো কৰি দিব। আপোনালোকে বেয়া পালেও মোৰ একো নাযায়, আৰু ভাল পালে ভাল লাগিব, আৰু যিসকলে ছাবস্ক্ৰাইব কৰে ছাবস্ক্ৰাইবটো কৰি দিব। আৰু আজি যদি ভিডিঅ' এৰিছোঁ জয় অসম। সাৱধান হওক, সতৰ্ক হওক, সকলোৱে হাঁহি থাকক আৰু হৈ থাকক, কি ঠিক কাইলৈ আপোনাৰ ওপৰ পাৰিদাত নাথাকিবও পাৰে। ধন্যবাদ।